আকৌ ৰাইজক সকিয়াই দিছে সকলোৰে চিনাকি আচাৰ্যই। তেওঁ কৈছে সময় থাকোঁতে শৰীৰ বিষমুক্ত কৰিলোক। অৱশ্যে এনে কথাষাৰ কোৱা নাই আচাৰ্য পংকজ পাঠকে। ছচিয়েল মিডিয়াত সদা সক্ৰিয় আচাৰ্যই সদনত স্বাস্থ্যমন্ত্ৰীয়ে দিয়া তথ্যৰ ভিত্তিতহে জনাইছে বিশেষ আহ্বান। শেহতীয়াকৈ বিধানসভাত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰা মতে সবাতোকৈ দ্ৰুত হাৰত ৰাজ্যত এইডছ সংক্ৰমিত হৈছে। দৈনিক বাঢ়িছে এইচ আই ভি সংক্ৰমণৰ মাত্ৰা। এবছৰতে ৰাজ্যত নতুনকৈ 5,791 লোক এইডছৰ চিকাৰ হৈছে। তেওঁলোককে ধৰি অসমত এইডছ ৰোগীৰ সংখ্যা হৈছেগৈ 31,729। অসুৰক্ষিত যৌন সম্পৰ্ক অথবা আন সংক্ৰমণৰ কাৰকৰ জৰিয়তে এইডছ বিয়পিছে। স্বাস্থ্যমন্ত্ৰীয়ে বতৰা দিয়াৰ পিছতে ছচিয়েল মিডিয়াত নেটিজেনক সতৰ্ক কৰি দিলে পাঠকে। 4 বছৰ ধৰি এবিধ বিশেষ অমৃতৰ অপকাৰিতাৰ কথা কৈ অহা পাঠকৰ মতে এতিয়াই শৰীৰ বিষমুক্ত কৰিবই লাগিব। সহজ ভাষাত শৰীৰ ডিটক্স কৰিবলৈ পাঠকে উপদেশ দিছে সকলোকে। কিন্তু কেনেদৰে শৰীৰৰ পৰা বিষ নাশ কৰিব লাগিব তাৰ উপায় তেওঁ দিয়া নাই। এতিয়া এইডছৰ বৰ্ধিত সংক্ৰমণৰ কাৰক হিচাপে এবিধ বিশেষ দ্ৰব্যকে পাঠকে ইংগিতেৰে জগৰীয়া কৰিছে। কিন্তু কাৰো নাম উল্লেখো কৰা নাই তেওঁ।